চাক দীঘলী পুখুৰীক লৈ মই প্ৰথম দিনাই স্পষ্ট কৰি দিছোঁ যে অসমৰ ৰাইজৰ আবেগ অনুভূতি থকা দীঘলী পুখুৰী কোনো বহিৰাগত কোম্পানীক দিয়াৰ প্ৰশ্নই আহিব নোৱাৰে আৰু সেইটো মই স্পষ্ট কৰি দিছোঁ। এতিয়াও কিছুমান মানুহে অসমত এটা ইছ্যু বনাই ৰাখিব খোজে, গতিকে কৈ আছে আৰু সেইসকল মানুহে জনা উচিত যে এই দীঘলী পুখুৰীটো 2009 চনৰ পৰাই কোনোবা এজন মেহবুব আলী বুলি মানুহ এজনৰ নামতে লীজত আছিল। দীঘলী পুখুৰীৰ গেট, দীঘলী পুখুৰীৰ ৰেষ্টুৰেণ্ট এইবিলাক লীজতে চলে। য'ত এনেকুৱা ধৰণৰ প্ৰপাৰ্টি থাকে তাত ডিপাৰ্টমেণ্টৰটো আৰু ষ্টাফ গৈ নচলায়, গতিকে তাত গেটত টিকট উঠোৱা মানুহটো লীজতে লয়। যেনেকৈ পাৰ্কবিলাক কাৰোবাক লীজত দিয়ে, পাৰ্কৰ গেটৰ পইচাটো লয়, ঠিক তেনেকৈ ৰেষ্টুৰেণ্টটো লীজত থাকে, ৰেষ্টুৰেণ্টটো কোনোবাই চলায়। এতিয়া ডিপাৰ্টমেণ্টৰটো আৰু মেনেজিং ডাইৰেক্টৰ চেয়াৰমেনে গৈ ৰেষ্টুৰেণ্ট চলাব নোৱাৰে, গতিকে কোনোবা পাৰ্টীয়ে চলাব। গতিকে এনেকুৱা ধৰণে 2009 চনৰ পৰাই কোনোবা মেহবুব আলী চলাই আছে আৰু 2-3 বছৰৰ মূৰে মূৰে যেতিয়া টাৰ্ম শেষ হয় তেতিয়া লীজৰ কাৰণে ৰিটেণ্ডাৰ হয়। এইবাৰো ৰিটেণ্ডাৰ হৈছিলে, তাত ৰিটেণ্ডাৰ হওঁতে এটা নতুন পাৰ্টী আহিছিল, গতিকে তাক লৈ যেতিয়া মানুহে চিন্তা কৰিছে যে সেই পাৰ্টীটো মই যিমান দূৰ খবৰ লৈছোঁ তেওঁ তেনেকুৱা কোনো গুজৰাটৰ পাৰ্টী বুলি কৈছে যদিও তেওঁ অসমৰে মানুহ, অসমৰ এখন চাহবাগানৰে মালিক, তেওঁ চাহবাগানে আছে অসমত, গতিকে অসমৰে মানুহ। কিন্তু তেওঁক লৈ যেতিয়া বিতৰ্ক হৈছে লগে লগে মই কৈছোঁ যে প্ৰয়োজন নাই, কি দৰকাৰ আছে বিতৰ্ক কৰাৰ, অসমৰ কিছুমান মানুহৰ এতিয়া কাম নাই, উন্নয়ন তীব্ৰগতিত চলিছে, গতিকে তেওঁলোকক এটা ইছ্যু লাগে, গতিকে ইছ্যুটোনো মই কিয় দিব লাগে, ইছ্যুটো দিব নালাগে। সেইকাৰণে কৈছোঁ যে কোনো দৰকাৰ নাই, পৰ্যটন নিগমে সুন্দৰভাৱে চলাব আৰু ভালকৈ চলাব, কি অসুবিধা আছে? চাওক চাওক যেতিয়া মেহবুব আলী অসমৰে মানুহ, কোনোবা মই কৈছোঁ 15 বছৰ মেহবুব আলী চলাই থাকোঁতে যিসকলে আজি কৈছে যে লীজত দি দিলে দীঘলী পুখুৰী মানে বিক্ৰী কৰি দিলে, 15 বছৰ আগতেতো লীজত দিছে, তেতিয়াতো কোনো মেহবুব আলীক দিওঁতেতো কোনো সুধা নাই। গতিকে মেহবুব আলীয়েও 15 বছৰ চলাই আছিলে আৰু 15 বছৰে চলাইছে, 2009ৰ পৰা 2023লৈকে তেওঁৱে চলাই আছে। গতিকে সেইকাৰণে যদি গুজৰাটৰ মানুহজনে, গুজৰাটো নহয় মই যিমান দূৰ জানো তেওঁৰ অসমত এখন বাগানো আছে বুলি কৈছে, তেওঁ বাগান আছে অসমৰ বাগান থকা মানুহটো অসমৰ নহয় বুলি ক'লে হ'ব পাৰে, কাৰোবাৰ এড্ৰেছ গুজৰাটো হ'ব পাৰে, মই সেইবিলাক লৈ কোৱা নাই। কিন্তু যেতিয়া অসমৰ ইমান সজাগ মানুহবিলাকে কৈছে যে বহিৰাগত কোম্পানীক দিব নালাগে, মই লগে লগে কৈছোঁ দিব নালাগে, দিয়াৰ প্ৰশ্নই নুঠে, তাক লৈ আৰু কি বিতৰ্ক কৰিব লাগে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।